আটাৰ এই ৰেচিপিটো বনাবৰ বাবে মই প্ৰথমতে 4-5টামান কাঠবাদাম ভাজি লৈছোঁ। আপোনালোকে যদি অন্য ড্ৰাই ফ্ৰুটছ থাকে তেতিয়াহ'লে ইয়াত প্ৰথমতে ভাজি ল'ব পাৰে। তাৰ পাছত অকণমান পিঁয়াজ আমি সৰু সৰুকৈ কুটি এনেদৰে ভাজি লৈছোঁ। এতিয়া এইখিনি আমি এটা বাটিত থৈ দিম। তাৰ পাছত আমি এখন পেনত তেল গৰম হ'বলৈ দিম আৰু ইয়াতে কেইটামান কেঁচা জলকীয়া সৰু সৰুকৈ কুটি দি দিছোঁ। লগতে নৰসিংহৰ পাত দুটামান দি দিছোঁ সৰু সৰুকৈ কাটি। এইখিনি অকণমান ভজা ভজা হ'লে আমি বইল কৰি থোৱা আলুখিনি ইয়াতে দি দিম। মই 2টা আলু বইল কৰি লৈছোঁ। অকণমান নিমখ দি ল'ম। আলুখিনি ভালদৰে হেতাৰে আমি এনেদৰে ভাঙি লৈছোঁ। অকণমান হালধি গুড়ি দি ল'ম। তাৰ পাছত আমি এনেদৰে ভালদৰে আলুখিনি হেতাৰে ভাঙি দি কম জুইত এনেদৰে কম জুইত আমি ভাজি লৈ ড্ৰাই ফ্ৰুটছখিনি আৰু ভাজি থোৱা পিঁয়াজখিনি ইয়াতে আমি দি দিম। অকণমান গৰম মছলাও দি দিছোঁ। লগতে অকণমান জিৰাৰ গুড়ি ইয়াতে দি দিছোঁ। এতিয়া আমি প্ৰায় 1 মিনিটমান সময় গোটেইখিনি মিক্স কৰি ভাজি ল'ম আৰু এইখিনি ভজা হ'লে বাটি এটাত থৈ দিম। এতিয়া মই ইয়াতে আটা লৈছোঁ 1 বাটি, অকণমান নিমখ দিছোঁ আৰু অকণমান পানী দি আমি ভালদৰে আটাখিনি মাৰি ল'ম। এনেদৰে আমি আটাৰ এটি সফ্ট ডো বনাই লৈছোঁ আৰু এইটো আমি অলপ সময় ঢাকনি লগাই এনেদৰে থৈ দিম। এতিয়া আমি এটা বাটিত ময়দা লৈছোঁ 5 চামুচমান আৰু ইয়াতে অলপ অলপকৈ পানী মিহলাই আমি এটি পাতলীয়া ধৰণৰ পেষ্ট বনাই ল'ম। পেষ্টটো বৰ বেছি ডাঠো হ'ব নালাগে আৰু বৰ পাতলো বনাব নালাগে। এনেদৰে এতিয়া আমি ময়দাৰ পেষ্ট বনাই লৈছোঁ। এতিয়া আমি আটাখিনি অকণমান ঘি বা তেল সানি লৈ ভালদৰে এবাৰ মঠি ল'ম। এনেদৰে আটাখিনি এবাৰ ভালদৰে মঠি লোৱাৰ পাছত আমি গোল গোলকৈ আটাৰে লাৰু বনাই ল'ম। এতিয়া আমি ৰুটিৰ আকাৰত বেলি ল'ম। তাৰ পাছত ৰুটিখনৰ চাৰিওটা ছাইড আমি এনেদৰে কাটি লৈ বৰ্গাকাৰ বা আয়তাকাৰ দি ল'ম। এনেদৰে আমি চাৰিওটা ছাইড কাটি ল'ব লাগিব। এনেদৰে আমি এটা শ্বেপ দি ল'লোঁ 4-কোণীয়াকৈ আৰু ভিতৰত আমি ভাজি থোৱা আলুখিনিৰ পুৰ দি ল'লোঁ। এনেদৰে অকণ অকণকৈ আমি ভাজি থোৱা আলুখিনি দি দিম। তাৰ পাছত আমি এনেদৰে কাষত ময়দাৰ প্ৰলেপটো দি ভালদৰে কাষবোৰ মাৰি ল'ম। এতিয়া আমি চামুচেৰে নাইবা কটাৰীৰে এনেদৰে অকণ অকণকৈ ডিজাইন এটা দি ল'ব পাৰোঁ দেখাত ভাল দেখিবৰ কাৰণে। তাৰ পাছত আমি এইখিনি এটা এটাকৈ ভাজি ল'ম ৰংচোৱা হোৱালৈকে। মিডিয়াম ফ্লেমত ভাজি থাকিম।
কিছুমানে কেঁচা আলু সৰু সৰুকৈ কুটি ভৰাই দিয়া দেখায়, কিন্তু কেঁচা আলু দিব নালাগে, ভালদৰে নিসিজে। এনেদৰে আপোনালোকে বইল কৰি থোৱা আলু ভিতৰত দি দিব। খাবলৈ বৰ সোৱাদ লগা হয় আবেলি চাহৰ সৈতে। এই ৰেচিপিটো খাব পাৰি। আৰু এনেদৰে মই এটা এটাকৈ গোটেইকেইটা ভাজি ল'লোঁ। এয়া দেখিবলৈ খুব ধুনীয়া হৈছে। কেঁচা পিঁয়াজ, টমেটো চচ আৰু ধনিয়া বটাৰ সৈতে পৰিৱেশন কৰক। এবাৰ বনাই খাই চাব। ভিডিঅ'টো চাই কেনেকুৱা পালে আমাক জনাব। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিবলৈ নাপাহৰিব। লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। এইটো মোৰ নতুন অসমীয়া চেনেল, গতিকে ছাবস্ক্ৰাইব কৰি চেনেলটো আগবাঢ়ি যোৱাত সহায় কৰিব। ধন্যবাদ।